এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজিৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ জীয়াঢল চাৰিআলি সমীপৰ ভজুগাঁৱত আৰু ভজুগাঁৱত ইতিমধ্যে আজি পুৱাৰে পৰা ইতিমধ্যে জীয়াঢলৰ যি আচলতে কাংকুহুটি আছে কাংকুহু নলাৰ ইতিমধ্যে এই পানী বৈ অহা পৰিলক্ষিত হৈছে। মই পোনে পোনে ইয়াৰ দৃশ্যাংশ দেখাব খুজিছোঁ। ইতিমধ্যে পুৱাৰে পৰা 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে পানী বাগৰা পৰিলক্ষিত হৈছে। সমান্তৰালভাৱে যদি চোৱা যায় যে প্ৰতি বছৰে এই স্থানত পানী বৈ আহিছে আৰু এই ক্ষেত্ৰত ৰাষ্ট্ৰীয় ঘাইপথ দায়িত্বত থকা নিৰ্মাণকাৰী সংস্থাই হওক বা ধেমাজিৰ জলসম্পদ বিভাগে জীয়াঢলৰ যি কাংকুহুটি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত কোনো ধৰণৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। যাৰ পৰিপ্ৰেক্ষিতত আজিও এই চলিত বছৰৰ এয়া প্ৰথমটো যিহেতু বানত ইতিমধ্যে 15 নং ৰাষ্ট্ৰীয় ঘাইপথে পানী বোৱা পৰিলক্ষিত হৈছে। মই তাৰ দৃশ্যাংশ দেখুৱাইছোঁ। এয়া আপোনালোকে দেখিছে যে কিদৰে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে জীয়াঢল চাৰিআলিৰ সমীপৰ ভজুগাঁৱৰ এই স্থানত যিহেতু পানী বোৱা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ। এয়া 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। এয়া কোনো আচলতে কোনো বুৱতি সুঁতি নহয়। এয়া জীয়াঢল নদীৰ বা কাংকুহুটিৰ বা জলৰাশি আৰু ইতিমধ্যে প্ৰতি বছৰে এই স্থানতেই যথেষ্ট এই স্থানীয় লোকসকলে আহুকালৰ সন্মুখীন হয়। বানৰ তেওঁলোকৰ ক্ষতিগ্ৰস্ত হয় আৰু তেওঁলোকে প্ৰতি বছৰে ইয়াতে ৰাষ্ট্ৰীয় ঘাইপথৰ দায়িত্বত থকা নিৰ্মাণকাৰী সংস্থাই ইয়াতে তেওঁলোকে সাংকেতিক চিহ্ন কিছু আদি তেওঁলোকে দায়িত্ব সামৰা পৰিলক্ষিত হয়। কিন্তু এই ক্ষেত্ৰত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাৰ দায়িত্বত যিসমূহ বিভাগীয় যাক দিয়া আবণ্টন দিয়া হয় কামৰ এইবাৰো ইয়াক স্থায়ী সমাধানৰ বাবে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। আমি দেখুৱাইছোঁ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ইয়াৰ দৃশ্য। 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণে গাড়ীসমূহ চলাচল কৰা পৰিলক্ষিত হৈছে আৰু পুৱাৰে পৰা যিহেতু এনেধৰণে 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে পানী পাৰ হৈছে আৰু এনেও লোক আছে। আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু প্ৰতি বছৰে এই স্থানতে জীয়াঢলৰ কাংকুহুটিৰ পানী বোৱা পৰিলক্ষিত হয় কিন্তু এতিয়াও স্থায়ী সমাধান হোৱা নাই। কি ক'ব কি ক'ম, চৰকাৰ ঘূৰি আছে, প্ৰধান বৰা বায়েকৰ ঘৰ এইটো, এইফালে পানী গৈ আছে, তেখেতে নিজ বায়েকৰ ঘৰ এনেকুৱা অৱস্থা হৈ আছে জানেই, এইটো পাৰ হৈ আছে পানী। কিয় চৰকাৰ ঘূৰি আছে, তাৰ বাহিৰে বেলেগ ক'বলগীয়া একো নাই। ধেমাজি প্ৰশাসনো ঘূৰি আছে ঘূৰি আছে ব্যৱস্থা কৰা নাই। যোৱা বছৰ গ'লে এনেকৈ ইয়াত মাটি উঠা পখ কৰিব, এক বছৰ পাৰ হ'ল, কোনে একেভাগে থাকিলে। আন এজন স্থানীয় লোক আছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, এইটো অকণ ওচৰলৈ আহিলে ভাল পাম। কি পদক্ষেপ কৈছে আজি যদি পুৱাৰ পৰা পানী হৈছে, প্ৰতি বছৰে ইয়াতে পানী হয় কিন্তু ইয়াত কোনো স্থায়ী সমাধান নহয়, এইবছৰ প্ৰতিশ্ৰুতি দিয়া হৈছিল যে ইয়াতকৈ আপোনালোকৰ এই অঞ্চলটো স্থায়ী সমাধান হ'ব এই পানী নহয়। বৰ চৰকাৰে কয়েহে সমাধান প্ৰতি বছৰ হ'ব বুলি কয় কিন্তু পাছত দেখা যায় একোৱে নহয়। এতিয়া এইবছৰ প্ৰথম অৱস্থাতে কৈছিলে যে আলটো ওখ কৰা হ'ব কিন্তু এইবছৰ এতিয়া আলটো ওখ কৰা নাই, প্ৰতি বছৰ কৈ দিয়ে আমাৰ মানুহবিলাকৰ হাৰাশাস্তিবিলাক হৈ থাকিব কাৰণ তেওঁলোকে থাকে ওখ ঘৰত টাউনত কিন্তু গাঁৱলীয়া সমাজৰ পানী বুই থকা সমাজৰ দুখ দুৰ্গতি কথা তেওঁলোকে বুজি নাপায়, কয় মুখতে কয় কিন্তু ঢেউ চাক দিয়ে মানুহক। আজি 7টামান বজাব হৈছে পানীটো, বৰষুণ দি আছে, পানী আহিয়ে থাকিব, হৈ আছে পানী বৰ্তমান দিয়া। আৰু যিটো অঞ্চলত নেকি যিডোখৰ জেগাত নেকি পানী বাগৰে সেইডোখৰ জেগাত গৰণে বান্ধিলে তাৰ আগত বান্ধিছে, গতিকে সেইডোখৰ জেগাত পানী এনেও নাযায়, কম যায়, কিন্তু এইডোখৰ জেগাতে পানী যায়। এইডোখৰ জেগা কি হৈছে খালী কেৰি থৈ সিফালে গড় বান্ধিছে, পানীটো এইফালে বৰ্তমান গুচি আহিছে, ঘূৰি প্ৰায় আধাভাগ সিফালে গৈছে, আধাভাগ এইফালে ঘূৰি আহিছে। জনপ্ৰতিনিধি ভূমিকা মাত্ৰ কয়হে, তেখেতৰ বৰ্তমান এতিয়ালৈকে হাতে কামে লগা নাই, আমি দেখিলেহে ক'ম কিন্তু হাতে কামে লাগিছে বুলি, একো হোৱা নাই বৰ্তমান। হয়, এগৰাকী স্থানীয় ব্যক্তি আৰু তেওঁ উল্লেখ কৰিছে যে এই স্থানত যিধৰণে আচলতে এটা স্থায়ী সমাধান হ'ব লাগিছিলে, স্থায়ী সমাধান কিন্তু এতিয়াও হোৱা নাই, কাৰণ জীয়াঢলৰ এই কাংকুহুটিৰ যি জলধাৰা ইয়াক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষই ব্যৱস্থা লোৱা হ'লে নিশ্চিতভাৱে সমাধান হ'লহেঁতেন। কিন্তু এই ক্ষেত্ৰত আজিও এখন যে ইয়াত আঁচনি ৰূপায়ণ কৰিব পৰা নাই সেয়া কিন্তু অতি দুৰ্ভাগ্যজনক আৰু এই অঞ্চলৰ লোকসকলে এতিয়াও কিন্তু এই দুৰ্ভোগ তেওঁলোকে ভুগি আহিছে। যোৱা কেইবাটাও বছৰ ধৰি তেওঁলোকে ইয়াতে এই ধৰণৰ আচলতে বানপানীৰ তেওঁলোকে ত্ৰাসৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু তেওঁলোকৰ ঘৰসমূহত প্ৰতি বছৰে বানে যথেষ্ট তেওঁলোকৰ বাৰী ঘৰ তেওঁলোকে নষ্ট কৰিব লাগিছিল, সেয়া ধৰণৰ যেন প্ৰকৃতাৰ্থ হোৱা নাই। আৰু এয়া এতিয়াও আজি পুৱাৰে 7 বজাৰ পৰা যিহেতু এই ধৰণৰ বান পৰিলক্ষিত হৈছে আৰু যদিহে অৰুণাচলৰ পাহাৰত মুখলধাৰ বৰষুণ অব্যাহত থাকে তেনেহ'লে
জিয়াঢলৰ এই কাংকুহতীৰ বান্ধ এই 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ অধিক প্ৰকোপত বাগৰিব আৰু যাৰ পৰিপ্ৰেক্ষিতত এই ইয়াৰ কেইবাখনো গাঁও প্লাবিত হোৱাৰ সম্ভাৱনা আছে।